নমস্কাৰ ফ্ৰেণ্ডছ, সকলোকে মোৰ ইউটিউব চেনেলটোলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ। আজি মই বনাবলৈ ওলাইছোঁ সৰু মাছৰ ভাপা। আপোনালোকে দেখিবলৈ পাইছে, এয়া হৈছে সৰু মাছ মই লৈছোঁ। এয়া পেডিবিলাক পেলাই আছোঁ। এতিয়া এইখিনি ভালকৈ ধুই ল'ম। মোক ভাপা বনাবলৈ লাগিব সৰিয়হ, ইয়াতে এচামুচ, গোটা জিৰা এচামুচ, আৰু লৈছোঁ সৰিয়হ তেল। ইয়াতে লৈছোঁ মই নিমখ, হালধি আৰু জলকীয়াৰ গুড়ি আৰু কঁচা জলকীয়া 4টা। আপোনালোকে ভিডিঅ'টো চাই লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি প্ৰথমবাৰলৈকে মোৰ ভিডিঅ'ত আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে মই নতুন নতুন ভিডিঅ'বোৰ আপলোড কৰিলে আপোনালোকে প্ৰথমতে পায়। এতিয়া মই গোটা জিৰা আৰু সৰিয়হখিনি পাতহিলত বটি ল'ম। ভালকৈ বটিব লাগিব। এতিয়া মই মাছখিনি ভালকৈ ধুই লৈছোঁ। ইয়াতে এতিয়া দিলোঁ সৰিয়হ, জিৰা, কঁচা জলকীয়া 4টা কাটি থোৱা, আৰু দিছোঁ ইয়াতে ৰেড চিলি পাউডাৰ এচামুচ, হালধি, নিমখ সোৱাদ অনুযায়ী, এতিয়া দিছোঁ ইয়াতে সৰিয়হ তেল 2 চামুচমান। গোটেইখিনি এতিয়া ভালকৈ মাখি ল'ম, যাতে মছলাখিনি মাছত লাগি যায়। এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম মাটিৰ হাঁড়ি। এয়া সৰু হাঁড়ি লৈছোঁ। এতিয়া লাগিব কলপাত। কলপাতটো মই ভিতৰত সুমুৱাই লৈছোঁ। দেখিবলৈ পাইছে কেনেকৈ লৈছোঁ। ধুনীয়াকৈ ল'ম, যাতে মাছখিনি ইয়াতে ভালকৈ থৈ দিব পাৰোঁ। কলপাতত দিলে খুব টেষ্টি হয়, আৰু মাটিৰ হাঁড়ি খাবলৈ বহুত টেষ্টি হয়। এতিয়া মাছখিনি দি লৈছোঁ। দেখিছা কেনেকৈ দিলোঁ। ইয়াতে মই পানী লৈছোঁ। বাতিত লাগি থকা মছলাখিনি পানী লৈছোঁ 1 কাপ। এতিয়া এইখিনিত অলপমান দিছোঁ, 1 কাপ পানী নালাগে, অলপমান দিব। এনেকৈ ধুনীয়াকৈ, যাতে মাছখিনি ভাপত সিজি যায় সেই অনুপাতে দিব। এতিয়া আমাৰ এইখিনি ৰেডি হৈ গ'ল। এতিয়া আপোনালোকে জুইটো একদম ল' কৰি দিব, ল' ফ্লেমত ৰাখিব। অলপ অলপ জুই দিব লাগিব। এতিয়া মই এইখিনি পাতেৰে ঢাকি দিছোঁ। এইটো এতিয়া ঢাকি দিলোঁ। এতিয়া চাইছোঁ, 5 মিনিটৰ পিছত চালোঁ, এয়া আমাৰ মাছখিনি হৈ গৈছে। এতিয়া এইখিনি নমাই ল'ম, গেছটো অফ কৰি থ'ম। ধুনীয়া এটা গন্ধ ওলাইছে। গন্ধটো শুঙি মানে একদম খাব মন গৈছে, ইমান মানে ধুনীয়া এটা গন্ধ ওলাইছে। আপোনালোকে ভিডিঅ'টো চাই বাৰু কেনে পালে এটা কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, পিছত আকৌ লগ পাম আৰু এটা ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। বাই বাই।